নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ়, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে ৰাজধানী দিল্লীত যুদ্ধ সদৃশ পৰিস্থিতি, প্ৰতিবাদী কৃষকৰ ওপৰত বৰ্বৰতা, চিল কৰিলে সকলো সীমান্ত। কৃষকৰ প্ৰতিবাদত উত্তাল ৰাজধানী দিল্লীৰ লগতে কাষৰীয়া ৰাজ্য। বিতৰ্কিত কৃষি আইন প্ৰত্যাহাৰৰ দাবীত এতিয়া উত্তাল হৈ পৰিছে ৰাজধানী চহৰ দিল্লী। 27 নৱেম্বৰৰ পৰা প্ৰতিবাদী কৃষকে আৰম্ভ কৰিছে দিল্লী চলোৱা কাৰ্যসূচী, কিন্তু কৃষকৰ এই কাৰ্যসূচীক এতিয়া বাধা দিবলৈ উঠি পৰি লাগিছে চৰকাৰ তথা প্ৰশাসন। কৃষকৰ সৈতে লিপ্ত হৈছে প্ৰত্যক্ষ সংঘাতত। প্ৰতিবাদী কৃষকে ৰাজপথত বেৰিকেড উফৰাই পেলাইছে নদীত। প্ৰতিবাদী কৃষকক ভেটা দিবলৈ এতিয়া চিল কৰা হৈছে দিল্লী সীমান্ত, যাতে কোনো কাৰণতে কৃষক সমদলটোৱে ৰাজধানী দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে। পাঞ্জাব হাৰিয়ানা সীমান্ত কৰি দিল্লী অভিমুখে অহা কৃষকৰ সমদলৰ ওপৰত পানীশিলৈ কন্দুৱা গেছ প্ৰয়োগ কৰা হৈছে। হাৰিয়ানা আৰু পাঞ্জাবৰ ফালৰ পৰা আহি থকা প্ৰতিবাদী কৃষকৰ দলটো শুকুৰবাৰে উপস্থিত হৈ হাৰিয়ানা দিল্লী সীমান্তত। দিল্লী আৰক্ষীয়ে কৃষক সমদলটোক ভেটা দিবলৈ দিল্লীৰ সীমান্তত নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলাৰ লগতে কেন্দ্ৰীয় সামৰিক বাহিনী মোতায়েন কৰা হৈছে, কিন্তু প্ৰশাসনৰ বাদলৈ কোনো ধৰণৰ গুৰুত্ব নিদি দিল্লীৰ দিশে আগুৱাই আহিবলৈ চেষ্টা অব্যাহত ৰাখিছে প্ৰতিবাদী কৃষকৰ দলে। বন্ধুসকল, তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে এতিয়া মন গ'লে ভাড়াঘৰলৈ আহিব নোৱাৰিব আলহী, ভাড়া বৃদ্ধিৰ ক্ষেত্ৰত মানিব লাগিব এই নিয়ম। ঘৰ ভাড়ালৈ দিয়াৰ লগতে ভাড়াঘৰত থকাসকলৰ বাবে ডাঙৰ খবৰ। কেন্দ্ৰীয় চৰকাৰে প্ৰস্তুত কৰিছে ভাড়াতীয় আৰু ভাড়াঘৰৰ মালিকৰ বাবে বিশেষ নীতি নিৰ্দেশনা, শীঘ্ৰে বলবৎ হোৱাৰ আছে সম্ভাৱনা। প্ৰায়ে ভাড়াঘৰৰ মালিকে ভাড়াতীয়াক বিভিন্ন ক্ষেত্ৰত হেঁচা প্ৰয়োগ কৰা দেখা যায়। সেইদৰে একাংশ ভাড়াতীয়ায়ো সমস্যাত পেলায় ভাড়াঘৰৰ মালিকক। গতিকে এতিয়া দুয়োপক্ষৰ কথা চিন্তা কৰি কেন্দ্ৰীয় চৰকাৰে প্ৰস্তুত কৰিছে বিশেষ আইনখন। এতিয়াৰ পৰা ভাড়াঘৰ দিবলৈ হ'লে মালিকে ভাড়াতীয়াৰ লগত কৰিব লাগিব চুক্তিপত্ৰ, আৰু চুক্তিপত্ৰ মেদ শেষ নোহোৱা পৰ্যন্ত ভাড়াঘৰৰ মালিকে ভাড়াতীয়াক ঘৰ খালী কৰিবলৈ হেঁচা প্ৰয়োগ কৰিব নোৱাৰিব। ঠিক সেইদৰে নতুন নিয়ম অনুসৰি ভাড়াঘৰলৈ মন গ'লেই আলহী আনিব নোৱাৰিব ভাড়াতীয়াই। আলহী আহিবলৈ হ'লে 25 ঘণ্টাৰ পূৰ্বে লিখিত আকাৰে জনাব লাগিব ভাড়াঘৰৰ মালিকক। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে প্ৰসংগ BTC নিৰ্বাচন, দুৰ্নীতি আৰু কমিছন ৰাজ বন্ধ কৰাৰ প্ৰতিশ্ৰুতিৰে বিজেপিৰ ইস্তাহাৰ মুকলি। অহা 7 আৰু 10 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া আগন্তুক BTC নিৰ্বাচনৰ বাবে শুকুৰবাৰে বিজেপিয়ে নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰে। দলৰ সভাপতি ৰঞ্জিত দাস, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, দিলীপ শইকীয়া আৰু বিশ্বজিৎ দৈমাৰীৰ উপস্থিতিত কোকৰাঝাৰ ত্ৰিবেণী ভৱনত নিৰ্বাচনী ইস্তাহাৰখন মুকলি কৰা হয়। ইস্তাহাৰ মুকলি কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে দলটোৱে BTC অঞ্চলৰ 50টা বিষয়ৰ ওপৰত জোৰ দিছে। BTCত বিজেপি শাসনলৈ আহিলে দুৰ্নীতি আৰু কমিছন ৰাজ বন্ধ কৰা হ'ব। গেৰুৱা দলটোৱে BTC চুক্তি মানি চলিব। সীমাৰ কোনো গাঁও যদি BTCত সোমাব বিচাৰে তেন্তে আমি সেই সন্দৰ্ভত সিদ্ধান্ত ল'ম। সাংবাদিকৰ আগত এইদৰে মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইস্তাহাৰত লগতে কোৱা হৈছে যে বড়ো আৰু অসমীয়া ভাষাক সমান গুৰুত্ব দিয়া হ'ব আৰু দুয়োটা ভাষা একেলগে আগবঢ়াই লৈ যোৱা হ'ব। মন্ত্ৰীজনে লগতে কয় যে ইস্তাহাৰখনে যুৱকসকলক স্থায়ী নিযুক্তি প্ৰদানৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰিছে। বিজেপিয়ে লগতে নিশ্চিত কৰে যে দলটোৱে প্ৰতিটো মহকুমাতে মহাবিদ্যালয় স্থাপন কৰিব। ইস্তাহাৰত লগতে কোৱা হয় যে যদি বিজেপি শাসনত আহে তেন্তে BTCত শীঘ্ৰে VCDC ভংগ কৰি দিয়া হ'ব। BTCৰ লোকসকল অৰুণোদয়, স্বয়ম, অৰুণোতি আঁচনি আদিৰ পৰাও উপকৃত হ'ব বুলি উল্লেখ আছে। আত্মসহায়ক গোটসকলক 50,000 টকাকৈ প্ৰদান কৰাৰ লগতে BTCৰ বিকাশমূলক কামৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ পৰা অতিৰিক্ত পুঁজি মুকলি কৰা হ'ব বুলি ইস্তাহাৰত উল্লেখ কৰে। বিজেপি শাসনত অহাৰ পিছতে ওদালগুৰিত বড়ো বিশ্ববিদ্যালয়, তামোলপুৰত চিকিৎসা মহাবিদ্যালয়ৰ লগতে BTC অঞ্চলত 40খনকৈ ষ্টেডিয়াম নিৰ্মাণ কৰা হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰে। BTC অঞ্চলৰ চাহ বাগিচাসমূহত হাইস্কুল স্থাপন কৰিব বুলিও মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে গৃহ মন্ত্ৰালয়ে জাৰি কৰা নাই নাগৰিকত্ব সংশোধনী আইনৰ বিধি, জনালে গৃহ মন্ত্ৰালয়ৰ মুখপাত্ৰই। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰা নাই নাগৰিকত্ব সংশোধনী আইনৰ বিধি। এই কথা আজি দিল্লীস্থিত সাংবাদিকক টেলিফোনযোগে অৱগত কৰে মন্ত্ৰালয়ৰ মুখপাত্ৰই। বৃহস্পতিবাৰে প্ৰকাশ পোৱা নাগৰিকত্ব সংশোধনী আইনৰ বিধি সন্নিৱিষ্ট নথি আছিল সম্পূৰ্ণ ভুৱা। 2021 চনৰ মাৰ্চৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাংলাদেশ ভ্ৰমণৰ পাছতহে বিধি প্ৰস্তুত কৰাৰ সম্ভাৱনা আছে বুলি সূত্ৰৰ পৰা জানিব পৰা গৈছে। প্ৰধানমন্ত্ৰীয়ে ঢাকাত অনুষ্ঠিত হ'বলগীয়া বাংলাদেশৰ স্বাধীনতাৰ সোণালী জয়ন্তী উদযাপন সমাৰোহত অংশগ্ৰহণ কৰিব। উল্লেখযোগ্য যে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই নাগৰিকত্ব সংশোধনী আইনৰ মুকলিকৈ বিৰোধিতা কৰিছিল
আইনখন গৃহীত হোৱাৰ পাছত বাংলাদেশৰ একাধিক মন্ত্ৰীয়েও ভাৰত ভ্ৰমণ বাতিল কৰিছিল। আনহাতে যোৱা 20 নৱেম্বৰ তাৰিখে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত অসম বিজেপিৰ নেতৃত্বৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে অনুষ্ঠিত হোৱা বৈঠকখনতো এই বিষয়টো উত্থাপন হোৱা বুলি জানিব পৰা গৈছে। বৈঠকত উপস্থিত থকা নাম প্ৰকাশত অনিচ্ছুক এজন নেতাই জনোৱা মতে কেন্দ্ৰীয় চৰকাৰে অসম আৰু পশ্চিমবংগত নিৰ্বাচনৰ আগে আগে বিধি বলবৎ কৰাৰ সম্ভাৱনা আছে। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে কৃষকৰ দাবী যুক্তিসংগত, ষ্টেডিয়ামক অস্থায়ী জেল হিচাপে ব্যৱহাৰ কৰাৰ অনুমতি দিব নোৱাৰি। এই মন্তব্য দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। কৃষি আইনৰ বিৰোধিতাৰে দিল্লী চলোৱা কাৰ্যসূচী হাতত লোৱা কৃষকক অবেহত দিল্লীত প্ৰৱেশৰ অনুমতি প্ৰদান কৰা হৈছে। আৰক্ষী আৰু কৃষকৰ মাজত কেইবা ঠাইত হতাহতিৰ সৃষ্টি হোৱাৰ পিছত শেষত প্ৰশাসনে বাধ্য হৈ কৃষকক দিল্লীত প্ৰতিবাদ প্ৰদৰ্শনৰ অনুমতি প্ৰদান কৰিলে। কিন্তু তাৰ পাছতেই দিল্লী আৰক্ষী আৰু অৰবিন্দ কেজৰিৱালৰ চৰকাৰৰ মাজত মতানৈক্য আৰম্ভ হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ অধীনত থকা দিল্লী আৰক্ষীয়ে দিল্লীৰ 9খন ষ্টেডিয়ামক অস্থায়ী জেল হিচাপে ব্যৱহাৰ কৰিবলৈ বিচৰাৰ অনুমতি প্ৰত্যাখ্যান কৰিছে দিল্লীৰ অৰবিন্দ কেজৰিৱাল চৰকাৰে। দিল্লী আৰক্ষীয়ে দিল্লীৰ 9খন ষ্টেডিয়ামক অস্থায়ী জেল হিচাপে ব্যৱহাৰ কৰিবলৈ বিচৰাৰ অনুমতি খাৰিজ কৰি দিল্লী চৰকাৰৰ গৃহমন্ত্ৰী সত্যেন্দ্ৰ জৈনে লিখে যে কৃষকসকলৰ দাবী যুক্তিসংগত আৰু কেন্দ্ৰীয় চৰকাৰে কৃষকৰ দাবী অতি শীঘ্ৰে মানি ল'ব লাগে। কৃষকক কাৰাগাৰলৈ প্ৰেৰণ কৰাটো ইয়াৰ সমাধান নহয়। কৃষকসকলে শান্তিপূৰ্ণভাৱে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰা সকলো ভাৰতীয়ৰ সাংবিধানিক অধিকাৰ। প্ৰতিবাদ কৰাৰ বাবে তেওঁলোকক কাৰাগাৰলৈ নিক্ষেপ কৰিব নোৱাৰি আৰু সেইবাবেই চৰকাৰে ষ্টেডিয়ামসমূহক জেললৈ সলনি কৰাৰ অনুমতি প্ৰদান কৰিব নোৱাৰে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে ভুলতে হোৱাটছএপত অহা এই লিংকত ক্লিক নকৰিব, চাইবাৰ ক্ৰাইমৰ পৰা হাত সাৰিবলৈ চৰকাৰৰ ফালৰ পৰা সকিয়নি। কৰোনা মহামাৰীৰ সময়ছোৱাত দেশত বেংকিং প্ৰৱঞ্চনাৰ গোচৰ একেৰাহে বাঢ়িবলৈ ধৰিছে। ইয়াৰ এটা ডাঙৰ কাৰণ হৈছে ইণ্টাৰনেট আৰু হোৱাটছএপৰ ব্যৱহাৰ। দৰাচলতে কৰোনাৰ কাৰণে বৃহৎ সংখ্যক লোকে ঘৰৰ পৰা অফিচৰ কাম কৰি আছে। এনেকুৱাত বাধ্যত পৰি ৰাইজে ইণ্টাৰনেট আৰু হোৱাটছএপৰ ব্যৱহাৰ কৰিবলগীয়া হৈছে। ইয়াৰ সুযোগ বুজি চাইবাৰ অপৰাধীয়ে প্ৰৱঞ্চনৰ জাল মেলি দিছে। ইয়াৰ মাজতে হোৱাটছএপত এইকেইদিন এটা মেছেজ চাৰ্কুলেট হৈ আছে, কৰোনা মহামাৰীৰ সাহায্য পুঁজিৰ পৰা অনুদান পাবলৈ এটা লিংক দিয়া হৈছে। যদি আপোনাৰ ওচৰত এনে লিংক আহিছে তেনেহ'লে সাৱধান হওক, কিয়নো এনে লিংকত ক্লিক কৰাৰ লগে লগে আপোনাৰ সকলো তথ্য চাইবাৰ অপৰাধীৰ ওচৰলৈ যাব আৰু দুষ্ট চক্ৰই ইয়াৰ পৰা নিজৰ সুবিধা আদায় কৰিব। এই ক্ষেত্ৰত চৰকাৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে সকিয়নিমূলক বাৰ্তা। এই লিংক চাইবাৰ অপৰাধীয়ে একেলগে বহুতলৈ প্ৰেৰণ কৰে। ইয়াত চৰকাৰৰ তৰফৰ পৰা কৰোনা মহামাৰীৰ সাহায্য পুঁজি লাভ কৰাৰ কথা কোৱা হৈছে। দিয়া লিংকত সকলো তথ্য প্ৰদান কৰিবলৈ কোৱা হৈছে। যদিহে আপুনি এই প্ৰলোভনৰ জালত ভৰি থলে তেনেহ'লে আপুনি সৰ্বস্ব হেৰুৱাটো ধৰো। চৰকাৰৰ PIB ফেক্ট চেকৰ টুইটাৰ হেণ্ডেলত এই সন্দৰ্ভত তথ্য প্ৰদান কৰা হৈছে। এই টুইটত কোৱা হৈছে যে এনেকুৱা যিকোনো তথ্য সম্পূৰ্ণৰূপে ফেক। চৰকাৰে COVID-19ক লৈ কোনো ফাণ্ড প্ৰদান কৰা নাই। ভুলতো যাতে এই লিংক কাৰোলৈ ফৰৱাৰ্ড নকৰে। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে 30 নৱেম্বৰ 2020 বৰ্ষৰ অন্তিমটো চন্দ্ৰগ্ৰহণ। 2020 বৰ্ষৰ অন্তিমটো চন্দ্ৰগ্ৰহণ 30 নৱেম্বৰত হ'ব। ভাৰতীয় সময় অনুসৰি গ্ৰহণ পুৱা 1:04 পৰা আৰম্ভ হ'ব আৰু বিয়লি 5:22 চলিব এই গ্ৰহণ। সেই দিনটো পূৰ্ণিমা যদিও দেশৰ বেছিভাগ অঞ্চলত দেখা নাযাব এই চন্দ্ৰগ্ৰহণ। দেশৰ ৰাজ্যসমূহৰ ভিতৰত জম্মু আৰু কাশ্মীৰ, উত্তৰাখণ্ড, উত্তৰ প্ৰদেশ, বিহাৰ, মধ্যপ্ৰদেশ, ঝাৰখণ্ড, ছত্তীশগড়, উৰিষ্যা, অসম, পশ্চিমবংগৰ লগতে উত্তৰ পূবৰ ৰাজ্যৰ পৰা আংশিকভাৱে দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ। বন্ধুসকল, তাৰপিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে কৰোনাৰ ভেকচিন গ্ৰহণ নকৰোঁ, সেয়া আমাৰ অধিকাৰ, ব্ৰাজিলৰ ৰাষ্ট্ৰপতিৰ বিস্ফোৰক মন্তব্য। ব্ৰাজিলৰ ৰাষ্ট্ৰপতি জেইৰ বলছনাৰোৱে কৰোনা ভাইৰাছৰ প্ৰতিষেধক গ্ৰহণ নকৰে বুলি মন্তব্য কৰে। কৰোনা ভাইৰাছৰ প্ৰতিষেধক এইবাৰ উপলব্ধ হোৱাৰ পাছতো ব্ৰাজিলৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এই প্ৰতিষেধক গ্ৰহণ নকৰে আৰু সেয়া তেওঁৰ অধিকাৰ বুলি বৃহস্পতিবাৰে বলছনাৰোৱে সংবাদ মাধ্যমৰ আগত কয়। অক্টোবৰ মাহত ব্ৰাজিলৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কৰোনা ভাইৰাছৰ প্ৰতিষেধক সম্পৰ্কে তুলুঙা মন্তব্য প্ৰকাশ কৰি কৰোনা প্ৰতিষেধক তেওঁৰ কুকুৰৰহে প্ৰয়োজন হ'ব বুলি কৈছিল। ব্ৰাজিলত প্ৰথম কৰোনা ভাইৰাছৰ সংক্ৰমণ আৰম্ভ হোৱাৰ সময়ত ৰাষ্ট্ৰপতি বলছনাৰোৱে কৰোনা মহামাৰীক সাধাৰণ চৰ্দি কাহৰ সৈতে তুলনা কৰি উপলংঘা কৰিছিল আৰু পৰৱৰ্তী সময়ত নিজেই কৰোনা পজিটিভ হ'বলগীয়া হৈছিল। ব্ৰাজিলত ৰাষ্ট্ৰপতি বলছনাৰোৱে কৰোনা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত গ্ৰহণ কৰা নীতিৰ বাবে প্ৰতিবাদৰ সন্মুখীন হ'বলগীয়া হৈছে। উল্লেখযোগ্য যে বিশ্বৰ ভিতৰত ব্ৰাজিল কৰোনাৰ সংক্ৰমণৰ ফলত তৃতীয় সৰ্বাধিক ক্ষতিগ্ৰস্ত দেশ। আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ভাৰতৰ পাছতে ব্ৰাজিলত সৰ্বাধিক সংখ্যক লোক কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে।
বন্ধুসকল, তাৰ পিছৰ 9 নম্বৰ খবৰটি হৈছে আগন্তুক শিক্ষাবৰ্ষৰ পৰা মাতৃভাষাত উপলব্ধ হ'ব অভিযান্ত্ৰিক শিক্ষা। এই ঘোষণা কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়ালৰ। আগন্তুক শিক্ষাবৰ্ষৰ পৰা অভিযান্ত্ৰিক পাঠ্যক্ৰম গ্ৰহণ কৰিব বিচৰা ছাত্ৰ-ছাত্ৰীসকলে নিজৰ মাতৃভাষাতে এই শিক্ষা গ্ৰহণ কৰিব পাৰিব। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল নিহাংহাকে বৃহস্পতিবাৰে আগন্তুক শিক্ষাবৰ্ষৰ পৰা অভিযান্ত্ৰিক পাঠ্যক্ৰম মাতৃভাষাত গ্ৰহণৰ বিষয়ে সদৰি কৰে। ইয়াৰ বাবে কেইখনমান ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান আৰু NITক নিৰ্বাচন কৰা হৈছে। পোখৰিয়ালে টুইটযোগে এইদৰে কয়, আনহাতে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে বিভিন্ন পৰিষদৰ বৰ্তমানৰ স্থিতি পৰ্যালোচনা কৰি প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে পাঠ্যক্ৰম প্ৰস্তুত কৰিব বুলিও শিক্ষামন্ত্ৰীগৰাকীয়ে লগতে জানিবলৈ দিয়ে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰীগৰাকীয়ে আগন্তুক বৰ্ষত কেনেদৰে আৰু কি ধৰণে পৰীক্ষাসমূহ অনুষ্ঠিত কৰা যাব সেই সম্পৰ্কে অভিভাৱক আৰু ছাত্ৰ-ছাত্ৰীসকলৰ পৰা পৰামৰ্শ গ্ৰহণৰ বাবে এক অভিযান শিক্ষা বিভাগে শীঘ্ৰে মুকলি কৰিব বুলি কয়। বৃহস্পতিবাৰে শিক্ষা বিভাগৰ এক উচ্চস্তৰীয় বৈঠকত অধ্যক্ষতা কৰাৰ পাছতে পোখৰিয়ালে এই কথা উল্লেখ কৰে।